হাগাত ধৰি গেলাই তাৰ কাৰণে কালি দুখুৰা মোৰ মাৰ খাই মৰলো হৈ ইয়াক আজি সোধাই নাৰো ক'ত বা গেছি ঘৰতো বিচাৰি গ'লো ঘৰতো নাই এক দেখছো ৰ আপাক এই আপাই বৰশী বৈ আছে দেখোন ইয়াকে সুধিছ ৰ ক'ত গেছি চিনি ৰা এই আপা আপাই এই চেনি নামক দেখছিলি নেকি চিনি নামৰ ঘৰকো গেলো ঘৰতো নাই তুমি আহিছি নেকি ফোনটো কৰবে বৰ ফোন কৰবে আই মই মাছৰ মাথা মাৰিছো তো মানুহ মাথা মাৰি থকা নাই থাক কি ক'বা ইয়ো কেনাই চলি ইয়ো হাত গেতো নচেঙাই মহে জানছো কালি দুখুৰ আমাক দেখাবা মোৰ জীৱ উৰে যাৱান বেছি চলি গুৰুত্বই নেদেয় এইগিলা চলি সুধি লাভ নাই ইয়াক আজি এই মাথৰিতে ব যাব তাকেই যাওঁ চালা পাছো আৰু সংসাৰত বিয়া পাতি পেলাই বিয়া পাতিয়ে যন্ত্ৰণা পাছো এই বিয়া নাপাতোই ভাল আছিল চালা কি যে যন্ত্ৰণা পাছো না আৰু এবাৰ ৰাতি নিচা কমাই নাই মাহাত লৈ টিঙি আছে তথাপি উপায় নাই কৰিব লাগিব না সংসাৰৰ জ্বালা বাপৰে বা হ'ল দে কিবাকে এই বেৰাখন নেদলি নহয় এই অলপ বহি লওঁ তামান ভাগত ধৰছি অলপ জিৰবাই লাগিল এতিয়া অলপ শান্তি পাইছো যে চালা বিয়া পাতি পেলাই জঞ্জাল এফালে ৰাতিৰে মাৰৰ নিচা কমাই নাই কি যে হ'ব না তাকে বোলে বিয়া পাতি এই জ্বালা পাই গৈছো এইবাৰ যে বিয়া পাতো নাপাতো আৰু বিয়া চালা আগতে কি মজা আছিল কি ধুনীয়াকৈ ফুৰিছিলো নাই এতিয়া ফুৰিব টাইম নাপাওঁ এই বিয়া পাতি পেলাই এই জঞ্জাল পাইছো বিয়া পাতা জ্বালা আগতে কি ধুনীয়া কৰি গেছিলো চকত ফুৰিব গেছিলো কি ধুনীয়া জিন্সৰ পেণ্ট কি ধুনীয়া চাৰ্ট পিন্ধিছিলো চশমা পিন্ধিছিলো ধুনীয়া আছিল পৰিৱেশ এনজয় কৰি থাকা কিন্তু এতিয়া নাই সেই দিন নাই সেই দিন গেল এতিয়া না মনত পৰে সেই দিনবিলাক লাগি কি যে ধুনীয়া লাগছিল
যে কিমান ভাল পোৱা মই তোমাক বহুত ভাল পাওঁ সঁচাকে না সঁচাকৈ তুমি এনেই কৈছা যে নহয় দিয়া সঁচাকৈ কৈছো সঁচাইনে সঁচাই সঁচাই মোৰ শপত খোৱা মই তোমাৰ শপত খাই কিনে কৈছো মই তোমাক বহুত ভাল পাওঁ আৰু মই তোমাৰ শপত খাই কৈছোঁ মই তোমাক বহুত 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 ভাল পাওঁ সঁচাকৈ কৈছা সঁচাই আই লাভ ইউ ছ' মাছ আই লাভ ইউ টু মই যে কিগিলা কথা ভাবি আছো নহয় বাপৰে বাপ সেই আগৰ কথা মনত পৰছি আৰু হেত এপলা কিজন তাই কিজন ভাত বনাই ৰখি আছে নাই যাব লাগিল মই তোমাক কিমানবাৰ কওঁ মই তোমাৰ বাবেই জীয়াই আছো আৰু সেইকাৰণে আজিকালি বেছিকৈ ভাত খাওঁ জানানে কি হ'ল তোৰ মানুহ মাৰি দিবি দে তই এটা চেনিৰাম কালি দুখুৰামৰ ঘৰত মই মাৰা গেলো হয় কি বুদ্ধি দিছে তই তোৰ কথা মতে দুখুৰামৰ খুলবিলাক চাবা যায় দুখুৰামে মাৰা খেদাল হয় তোৰ কথা মতেই মই ফাৰ্ষ্ট ৰুমটো সোমাইছো দৰ্জা খোলাইছো সোমাইছো কিন্তু খোল খাইলৈকে সোমাবাৰ হ'লে দেখো দুখুৰামে সোমাইছে কি বুদ্ধি দিছি তোৰ মই কোনদিনা পানী খোৱালত দি দিছিলো কথাটো সেইটোৱে সেইকাৰণে ইমান খং কৰিছা সেইটো কথাৰ কাৰণে আৰু ইমান খং কৰিব লাগে না সিটো কথা কালি মইহে জানিছিলো দুখুৰামক দেখা পাই মোৰ জীৱ চুলি ৰাখ পাইছিল ধৰি একো নাই একো নাই মানুহে কয় ভাই একবাৰ নহলে বাৰ চেষ্টা কৰিব লাগে বোলে বাৰ চেষ্টা কৰিব লাগিব অ। কালি মোৰ জীৱ লৈ গৈছি চুলিৰ আগত বজিছিল কিবাকে ধৰছো আৰু কালি দুখুৰামে মদ খাইছি সিটোৰ কাৰণে সি সিটোৰ ৰুমতে বাগাত দি আছে আজি আৰু তই আৰু একবাৰ যাব লাগিব অলপ ঠাণ্ডা হৈছে 1 মিনিট ৰ মই মোবাইলটো থৈ লওঁ মোবাইল মইহে জানছো কালি জীৱ গেলা হয় না কি তই কি বুদ্ধি দিছে ভাই ৰচোন মই তোক আৰু বুদ্ধি দি আছো ৰ তোৰ বুদ্ধি শুনি মই মাৰা যাব লাগিব যেন পাছো এই আৰু একবাৰ দি আছো দেচোন আৰু একবাৰ ট্ৰাই কৰিছা তোৰ বুদ্ধি শুনি মই কামৰ বেলি ঘৰত বাগাতি থব যাব লাগিব একো নাই দে আৰু একবাৰ ট্ৰাই কৰিছাচোন মই তোক বুজাই কিনে কমা বুজেবি দেছো বুজো কি কবা খুজিছে মোক খং কৰি তই লাভ নাই তই এটা কাম কৰ তই দুখুৰামৰ ঘৈণীয়েকক মিহি মাৰ তাৰপিছত তই দুখুৰামৰ ফুলফেলাকক পাবিয়ে সঁচা নেকি একদম সঁচা কালি যাম মই দুখুৰামৰ ঘৈণীয়েক বহুত ভাল মানুহ সঁচাই কালি মই বৌ মোক ভালকে মাতে ৰ কালি তই বৌৰ লগত যাম বৌচত যায় কালি এটা কাম কৰবি চাহৰ লগত খোৱাৰ কাৰণে নাস্তা অলপ লৈ যাবি এইবাৰহে ভাল লাগছে বুদ্ধিটো কালি যাম মই কালি ৰাতিপুৱা যাই দোকানৰ পৰাই কুকিজ বিস্কুট এক পেকেট লৈ যাম কুকিজ বিস্কুটৰ লগত বন 4টামান লৈ যাম বৌক খুচলে ফুল খেলাক মাথা মাৰিব এবাৰ তই চিউৰ পাবি পাম না পাবি সঁচাই পাম না সঁচাই তই কৈছে জাগে যা মই অলপ ফোন কৰো দেই কি কয় যা তই দে দে থাক ভাই এই খঙৰ আছো মই কালিৰ পৰা খং উঠি যাবি আছে নাপি কিন্তু যা তই দে যাওঁ দে এবাৰো গেল এবাৰ দুখুৰামৰ হাতত মাৰাই যাব কিজানি মই তাৰ কথা ভাবি লাভ নাই মই ফোনকে কৰাই ভাল হ'ব